আজি আমি ক্লাস 12 ফিজিক্সৰ প্ৰথমটো চেপ্টাৰ যেটো হৈছে ইলেক্ট্ৰোস্ট্যাটিক চাৰ্জেছ এণ্ড ফিল্ডছ এটো ষ্টাৰ্ট কৰিম ওকে তো অসমীয়াত এই টপিকটো কি বুলি কোৱা হয় বৈদ্যুতিক আধান আৰু ক্ষেত্ৰ ওকে তো প্ৰথম আমি কি কৰিম ইন্ট্ৰোডাকশনটো চাই লম ইন্ট্ৰোডাকশন মানে আসলতে এই চেপ্টাৰটো ক্লাস 12ত আসলতে আমি পঢ়িব কি গৈ আছো হয়না তো সেই বস্তুটো প্ৰথম বুজিলাম তেতিয়া আমাৰ ফিল্ডটো আহিব যে কি পঢ়ি আছো এক্স্যাক্টলি হয় নহয় তো প্ৰথম যেটো টপিক হৈছে এটো চাৰ্জৰ বিষয়ে পঢ়িম কি হয় কেনেকৈ হয় সেই বস্তুবোৰ চাম তাৰ পিছত নেক্সট ইম্পৰ্টেন্ট পইণ্টটো হৈছে প্ৰপাৰ্টিজ অফ চাৰ্জ ওকে তো বেসিক্যালি আজিৰ এই লেকচাৰটোত এইখিনি বস্তু আমি কভাৰ কৰিম ওকে তো আইডিয়াটো এনেকুৱা আৰু এটা বস্তু কি হয় যে এই যিবোৰ প্ৰপাৰ্টিজ অফ চাৰ্জ বা এনেকৈ যিবোৰ টপিক আছে সেই টপিকবোৰত নিউমেৰিকেল থাকিব হয় না তো আমি নিউমেৰিকেলো ভালকে কৰি যাম নিউমেৰিকেলবোৰ তো প্ৰথম আমি টপিকটো ভালকে বুজিলাম তাৰ পিছত টপিকটোৰ ওপৰত যিখিনি নিউমেৰিকেল থাকিব জেডব্লিউ নিট লেভেলৰ নিউমেৰিকেল সেই বস্তুখিনি আমি ভালকে ধুনীয়াকে সলভ কৰি যাম ওকে তো বেসিক্যালি তোমালোকে যদি প্লেলিষ্টটো ভালকে ফলো কৰা তাত ভিডিওবোৰ এটা এটাকে যদি নোট কৰি যোৱা বঢ়িয়াকে চাই যোৱা তেতিয়া তোমালোকৰ মানে বোৰ্ড এক্সামও ভাল হ'ব প্লাস জেডব্লিউ নিট যদি দিয়া তাৰ কাৰণে বঢ়িয়া এটা সাহস পাবা ওকে তো ভালকে বুজি পাবা তাৰ পিছত নিজে অলপমান প্ৰিপাৰেচন কৰিলে আৰামছে পাই যাবা জেডব্লিউ নিট ওকে তো আইডিয়াটো হৈছে দুটা ওয়ার্ড আছে এটা হৈছে ইলেক্ট্ৰিসিটি আৰু এটা হৈছে ম্যাগনেটিজম তো যদি তোমাক খোধে যে ইলেক্ট্ৰিসিটি আৰু ম্যাগনেটিজমৰ মাজত কিবা কানেকশন আছে নেকি কি বুলি কবা নাই বুলি কবা কিয় বিকজ ইলেক্ট্ৰিসিটি মানে কি হয় ইলেক্ট্ৰিসিটি মানে হৈছে চাৰ্জৰ কথা ইলেক্ট্ৰিক কাৰেন্টৰ কথা হয় না তো ম্যাগনেটিজম মানে কি হয় ম্যাগনেটিক ফিল্ডৰ কথা ম্যাগনেট যে নৰ্থ পোল সাউথ পোল ৰিপেল কৰিব এট্ৰাক্ট কৰিব এইবোৰৰ কথা হয় না তো বেসিক্যালি দেখিবৰ কাৰণে দুইটা মাজত একো কানেকশন নাই যেন ফিল হয় কিন্তু কাহানীটোত এটা টুইষ্ট আছে টুইষ্টটো কেতিয়া আহিল যেতিয়া অৰষ্টেড নামৰ সাইন্টিষ্টজনে কোন অৰষ্টেড তো অৰষ্টেডে কি কৰিছিল এটা এক্সপেৰিমেন্ট তো এক্সপেৰিমেন্টটো কি হয় ক্লাস 10 তো পাইছা তোমালোকে এক্সপেৰিমেন্টটো এডাল ওয়্যাৰডালে তেনেকে ব্যাটাৰি এটা কানেক্ট কৰিছে ওকে তো এই যেটো লম্বা টাৰ্মিনেলডাল এডাল হল পজিটিভ এডাল নেগেটিভ আৰু আমি জানো পজিটিভৰ পৰা এনেকে কাৰেন্ট ফ্লো হ'ব তো অৰষ্টেডে কি কৰিলে ইয়াতে এটা সুইচ লগাই দিলে তাৰ পিছত এটো সাৰ্কিট বনি গল হয়নে তেতিয়া কি হল যেতিয়া সুইচটো অন কৰে তেতিয়া কাৰেন্ট ফ্লো হ'ব এনেকে ঠিক আছে কাৰেন্ট এনেকে ফ্লো হৈ আছে তো অৰষ্টেডে কি কৰিলে এটা ম্যাগনেটিক নিডল বা যাক আমি ম্যাগনেটিক কম্পাস বুলি কওঁ এনেকে ওচৰত লৈ আহিলে সাৰ্কিটটোৰ তো ইয়াতে নিডলটো থাকিব এনেকে তো কি দেখা পালে যে যেতিয়া সুইচটো অন কৰে তেতিয়া এই নিডলটো এনেকে ডিফ্লেক্ট হয় ঠিক আছে তেতিয়া কোৱেশ্চনটো হল ডিফ্লেক্ট কিয় হল আৰু অৰষ্টেডৰ এইখিনতে মাথা গৰম হল ডিফ্লেক্ট হোৱাৰ লগে লগে কিহৰ কাৰণে বিকজ এই যেটো নিডল এইটোৰ এটা প্ৰপাৰ্টি আছে প্ৰপাৰ্টিটো কি হয় যে তেতিয়াহে ডিফ্লেক্ট কৰিব যেতিয়া ওচৰে পাজৰে তাৰ ম্যাগনেটিক ফিল্ড থাকিব ওকে তো ইয়াতে যদি ম্যাগনেট কৰবাত আছে তেতিয়াহে ডিফ্লেক্ট কৰিব লাগিছিল বাট ইয়াতে তো দেখিছে ইয়াতে কত ম্যাগনেট নাই হয় নহয় তো যদি ম্যাগনেট নাই তেনেহলে কেনেকে ডিফ্লেক্ট কৰিলে তো অবভিয়াসলি অৰষ্টেডৰ মাথা গৰম হল তো অৰষ্টেডে পিছত এক্সপেৰিমেন্ট কৰি দেখা পালে ভালকে অলপমান চালি জাৰি চাই গম পালে যে যেতিয়া ইয়াতে কাৰেন্টটো ফ্লো হয় তেতিয়া ওয়্যাৰডালৰ চাৰিওপিনে ম্যাগনেটিক ফিল্ড প্ৰডিউস হয় ওকে তো বেসিক্যালি আমি ইয়াৰ পৰা গম পালো অৰষ্টেডৰ এক্সপেৰিমেন্টৰ পৰা যে কাৰেন্ট ফ্লো হলে ম্যাগনেটিক ফিল্ড প্ৰডিউস হ'ব আৰু এই ম্যাগনেটিক ফিল্ডৰ কাৰণে এই নিডলটো ডিফ্লেক্ট কৰিছে আৰু যেতিয়া এই কাৰেন্টৰ ডাইৰেকশনটো উল্টা কৰি দিয়ে মানে ব্যাটাৰিটো টাৰ্মিনেল দুটা উল্টা কৰি দিয়ে তেতিয়া কি হয় এই নিডলটো এনেকে ডিফ্লেক্ট কৰিছিল না প্ৰথম তো এবাৰ এনেকে ডিফ্লেক্ট কৰিব তো বেসিক্যালি ডিফ্লেক্ট কৰিব তো ইয়াৰ পৰা আমি কি গম পালো যে ইলেক্ট্ৰিসিটি বা কাৰেন্ট থাকিলে কি থাকিব ম্যাগনেটিজম থাকিব এই বস্তুটো গম পালো ওকে ক্লিয়াৰ হৈছে তো এইখিনিতে ইয়াতে মানে কি হল এজন সাইন্টিস্ট আছিল ফেৰাডে তেওঁৰ নাম মাইকেল ফেৰাডে তো ফেৰাডে ভাবিলে কথাটো যদি কাৰেন্টৰ পৰা আমি ম্যাগনেটিজম পাও তেনেহলে ইয়াৰ উল্টা ম্যাগনেটিজমৰ পৰাও তো কাৰেন্ট পাব লাগে হয় না তো এই বস্তুটো কাৰ মাথাত খেলিলে ফেৰাডে তো ফেৰাডে কিছুমান এক্সপেৰিমেন্ট কৰিলে যিবোৰ এক্সপেৰিমেন্ট আমি পঢ়িম ইলেক্ট্ৰোম্যাগনেটিক ইন্ডাকশন চেপ্টাৰটোত ওকে তো ফেৰাডেৰ এক্সপেৰিমেন্টৰ পৰা কি গম পোৱা গল যে ম্যাগনেটিজমৰ পৰাও কাৰেন্ট প্ৰডিউস কৰিব পাৰো ওকে তো বেসিক্যালি বাল্ব এটা জ্বলাই দিব পাৰা ম্যাগনেটিজমৰ পৰা যত মানে ব্যাটাৰি নোহোৱাকে কৰিব পাৰে বস্তুটো ওকে তো আমি ফাইনালি কি গম পালো অৰষ্টেডৰ পৰা গম পালো ইলেক্ট্ৰিসিটি বা কাৰেন্টৰ পৰা ম্যাগনেটিজম পোৱা যায় আৰু ম্যাগনেটিজমৰ পৰা যে ইলেক্ট্ৰিসিটি বা কাৰেন্ট পোৱা যায় এটো গম পালো ফেৰাডেৰ এক্সপেৰিমেন্টৰ পৰা তো বেসিক্যালি আমি ক'ব পাৰো দুইটা ইটো হিটো মানে এনেকে ক'ব পাৰো যে এইটো থাকিলে এইটো থাকিবই আৰু ম্যাগনেটিজম থাকিলে এইটো থাকিবই ওকে তো আমি এনেকে ক'ব পাৰো যে এটাৰ অবিহনে আনটো থাকিব নোৱাৰে ওকে তো ফাইনালি আমি ইয়াৰ পৰা কনক্লুজন এটো দিব পাৰো যে ইলেক্ট্ৰিসিটি আৰু ম্যাগনেটিজম দুইটা বস্তু এটা কইনৰ ইপিঠি হিপিঠি এটা থাকিলে আনটো থাকিব তো দুইটাকে প্ৰথমে কি কৰিছিলে মানুহে বেলেগ বেলেগকে পঢ়িছিলে বেলেগ বেলেগ সাবজেক্ট বুলি ভাবি দুইটাকে পঢ়িছিলে তাৰ পিছত যেতিয়া এই দুটা এক্সপেৰিমেন্ট হল অৰষ্টেড আৰু ফেৰাডে তেতিয়া মানুহে কি কৰিলে এই দুটাক একেলগ কৰিলে মানে ইউনিফাই কৰিলে ওকে ইউনিফাই কৰা মানে কি হয় একেলগ কৰা তো ইউনিফাই কৰি একেলগ কৰি এটা নাম দিলে নতুন নাম সেই নামটো হৈছে
ইলেক্ট্ৰমেগনেটিজম তো ক্লাস 12 প্ৰথম বুকখনত তোমালোকে কি পঢ়িবা ইলেক্ট্ৰমেগনেটিজম চেপ্টাৰটো পঢ়িবা ওকে তো ইলেক্ট্ৰমেগনেটিজমৰ ভিতৰত কি কি চেপ্টাৰ লুকাই আছে সেই বস্তুটো বুজিবৰ কাৰণে আমি কি কৰিম সিস্টেমেটিক্যালি ইলেক্ট্ৰমেগনেটিজম ওয়াৰ্ডটোক বা সাবজেক্টটোক দুটা ভাগত ভাগ কৰিম ওকে তো এটা হৈছে ইলেক্ট্ৰষ্টেটিক আৰু আনটো হৈছে ডাইনামিক্স ঠিক আছে তো এতিয়া ইলেক্ট্ৰষ্টেটিক ইলেক্ট্ৰ শব্দটোৰ মিনিং কি হয় চাৰ্জ বা ইলেক্ট্ৰন ক'ব পাৰা আৰু ষ্টেটিক শব্দটোৰ মিনিং হ'ল ৰেষ্ট তো বেসিক্যালি চাৰ্জ এট ৰেষ্ট বুলি ক'ব পাৰা আৰু ইলেক্ট্ৰ ইয়াতো কি হয় চাৰ্জ হয় আৰু এটো ডাইনামিক মানে মোশন ওকে তো বেসিক্যালি ক'ব পাৰা চাৰ্জ ইন মোশন চাৰ্জটো ৰখি না থাকে ইয়াতে কি হ'ব মুভ হৈ থাকিব মোশন হৈ থাকিব ফাইন ইট ইজ এই যে চাৰ্জ এট ৰেষ্ট ইয়াতে আমি সাপোজ এটা চাৰ্জ আছে ওকে সেই চাৰ্জটো ৰেষ্টত আছে চাৰ্জটোৰ প্ৰপাৰ্টিজ কি হ'ব চাৰ্জটোৰ বিষয়ে আমি পঢ়িব লাগিব হয় নহয় তো তাৰ পিছত যদি চাৰ্জ থাকে দুটা চাৰ্জ আছে সাপোজ এটা পজিটিভ এটা নেগেটিভ দুইটা এটো হেতু কি কৰিব এট্ৰাক্ট কৰিব দুটা যদি সেম চাৰ্জ হয় তেতে ৰিপেল কৰিব তো বেসিক্যালি তাত যে আমি কুলম্বস ফোর্স শুনিছা কুলম্বস ল শুনিছা হয় না তো কুলম্বস লটো আমি এই ব্ৰাঞ্চতে পঢ়িম ওকে কুলম্বস ল তাৰ পিছত চাৰ্জ থাকিলে ইলেক্ট্ৰিক ফিল্ড থাকিব সেই বস্তুটো আমি পঢ়িম তাৰ পিছত পটেনশিয়াল থাকিব যদি চাৰ্জ থাকে আৰু গছ লৰ কাহানীটো ইয়াতে পঢ়িম আমি গছ ল তাৰ পিছত পটেনশিয়ালৰ কথা আমি পঢ়িম তাৰ পিছত কেপাসিটৰৰ কথা পঢ়িম ওকে তো এই যিখিনি কনসেপ্ট এই যিখিনি টপিক এই টপিকখিনি আমি পঢ়িম চেপ্টাৰ 1ত ওকে তো ইয়াতে চাৰ্জটো ৰেষ্টত থাকিব তাৰ পিছত এইখিনি টপিক আমি পঢ়িম চেপ্টাৰ 2ত ইয়াতে আৰু বহুত কথা আছে হেবোৰ আমি এটা এটাকে চাই যাম ধুনিয়াকে প্লেলিষ্টত তে তোমালোকে ফলো কৰিবা তো চাৰ্জ ইন মোশনৰ কাহানীটো কি হয় যেতিয়া চাৰ্জ এটা মুভ হৈ থাকিব সাপোজ ইলেক্ট্ৰন এটা এনেকে মুভ হৈ আছে হয়নে তো কাৰেন্টটো কোন ফালে পাম তাৰে অপোজিট ডাইৰেকশন ইফালে কাৰেন্ট পাম তো বেসিক্যালি চাৰ্জ মোশনত থাকিলে আমি কাৰেন্ট পাম জানো তো কাৰেন্ট চেপ্টাৰ 2 আমি কত পঢ়িম এই ব্ৰাঞ্চটোৰ ভিতৰত পঢ়িম আন্ডাৰ দিস ইলেক্ট্ৰডাইনামিক ব্ৰাঞ্চ তো কাৰেন্ট টপিকটো আমি এনেকে পঢ়িম আৰু সেইটো হ'ব চেপ্টাৰ 3 ফাইন তাৰ পিছত নেক্সট যেটো চেপ্টাৰ আহিল হেতু হৈছে ম্যাগনেটিজম ওকে ম্যাগনেটিজম তো ম্যাগনেটিজমত আসলে দুটা চেপ্টাৰ আছে চেপ্টাৰ 4 এণ্ড 5 ওকে তো চেপ্টাৰ 4 টোৰ নাম হৈছে ম্যাগনেটিক প্ৰপাৰ্টিজ অফ চাৰ্জেছ থাকে হেনেকে চাই লবা এবাৰ তাৰ পিছত নেক্সট যেটো চেপ্টাৰ 6 হয় হেতু হৈছে ইলেক্ট্ৰমেগনেটিক ইন্ডাকশন লিখি দিলো আৰু সো এই যেটো ম্যাগনেটিজম আছে ইয়াতে আমি কিয় পঢ়িলো বিকজ চাৰ্জ মুভ হলে চাৰ্জ মোশন থাকিলে আমি কি পাম কাৰেন্ট পাম আৰু আমি অৰষ্টেডৰ এক্সপেৰিমেন্টৰ পৰা কি গম পালো যে যেতিয়া কাৰেন্ট ফ্লো হ'ব তেতিয়া ম্যাগনেটিজম পাম তো বেসিক্যালি ম্যাগনেটিজমটো আমি এই ব্ৰাঞ্চটোতে পঢ়িম তাৰ পিছত ইলেক্ট্ৰমেগনেটিক ইন্ডাকশন হেতু ইয়াতে পঢ়িম তাৰ পিছত 7 নম্বৰ চেপ্টাৰ হেতু হৈছে অল্টাৰনেটিং কাৰেন্ট হেতু আমি ইয়াতে পঢ়িম ঠিক আছে এসি বুলি যাক কয় অল্টাৰনেটিং কাৰেন্ট হেতু আমি এই ব্ৰাঞ্চটোৰ ভিতৰত পঢ়িম ওকে তো এইখিনি আছিল বেসিক কথা যিখিনি বুজি পালা তোমালোকে ভালকে তো এটা কাম কৰা এইখিনি ভিডিওটো পজ কৰি নোট কৰি ৰাখা তেতিয়া বেছি কামত আহিব তো এতিয়া আমি এই যেটো প্ৰথম টপিক চাৰ্জ এই বস্তুটো অলপমান বুজিলো ওকে তাৰ পিছত প্ৰপাৰ্টিজ চাই লম তেতিয়া বঢ়িয়াকে ক্লিয়াৰ হ'ব তো আসলতে প্ৰথম বুকখনত আমি এই বস্তুখিনি পঢ়িম সেকেন্ড বুকত কি পঢ়িম সেকেন্ড বুকত পঢ়িম আমি মডাৰ্ন ফিজিক্স যেনেকে এটমৰ কথা চেপ্টাৰ থাকিব এটমৰ ওপৰত তাৰ পিছত নিউক্লিয়াছৰ ওপৰত চেপ্টাৰ থাকিব হয়নে ডুৱেল নেচাৰ অফ মেটাৰ সেই বস্তুবোৰ চাম তো বেসিক্যালি মডাৰ্ন ফিজিক্সৰ যিখিনি কাহানী সেইখিনি পঢ়িম ওকে তো এতিয়া আমি কি কৰো চাৰ্জৰ ইন্ট্ৰোডাকশনটো অলপমান চাই লম এটা চোৱা চাৰ্জ মানে সবে জানে যে পজিটিভ নেগেটিভ দুটা টাইপৰ চাৰ্জ থাকে হয়নে কিন্তু যদি হোতে চাৰ্জৰ ডেফিনিশন কি হ'ব কি বুলি কবা তেতিয়া তো চাৰ্জৰ ডেফিনিশনটো একেবাৰে সিম্পল হয় মই লিখি দিছো এটা লাইনতে চাৰ্জৰ ডেফিনিশন এনেকে লিখিবা যে ইট ইজ দ্য ইন্ট্ৰিনসিক property of matter তো matter মানে কি anything that occupies space okay যিকোনো বস্তু আমি matter হয় নহয় তো বেসিক্যালি ইন্ট্ৰিনসিক শব্দটোৰ মিনিং কি হয় ইনবিল্ট okay inbuilt মানে বাই ডিফল্ট থাকিব বস্তুটো যেনেকে এটা মই matter হয় নহয় তো মোৰ কি থাকিব মাস থাকিব তো যিকোনো matter-ৰ কি থাকিব মাস থাকিব তো matter এক্সিষ্ট কৰা মানে তাৰ লগত কি জড়িত হৈ থাকিব মাস হেতু ইনবিল্ট থাকিব ঠিক তেনেকে matter থাকিলে মানে কি হ'ব চাৰ্জ থাকিব তো সেই কাৰণে চাৰ্জটো কি বুলি কৈছে ইন্ট্ৰিনসিক প্ৰপাৰ্টি বুলি কৈছে ইন্ট্ৰিনসিক মানে কি হয় বাই ডিফল্ট যেটো থাকিব অলৰেডি ওকে ইনবিল্ট প্ৰপাৰ্টি তো এটো হল সিম্পল চাৰ্জৰ ডেফিনিশন এটা মেইন পইণ্টটো হৈছে চাৰ্জ আমি কোড পাও ওকে যেনেকে ইলেক্ট্ৰন যদি থাকে ইলেক্ট্ৰন কি চাৰ্জ থাকিব নেগেটিভ আৰু আমি জানো ইলেক্ট্ৰনৰ যেটো চাৰ্জ হেতু কিমান হয়
1.6 into 10 to the power minus 19 কুলম আৰু যেটো প্ৰটনৰ চাৰ্জ হেতু কিমান সেম হয় 10 to the power minus 19 কুলম কিন্তু প্ৰটনৰ চাৰ্জটো পজিটিভ আমি কনসিডাৰ কৰো আৰু ইলেক্ট্ৰনটো নেগেটিভ বুলি কনসিডাৰ কৰো ঠিক তেনেকে আৰু আমি চাৰ্জ কোড পাম আয়ন ওকে তো তোমালোকে হয়তো জানা শুনিছা সাগে আয়ন শব্দটো হয় না তো আয়ন মানে কি হয় সাপোজ এটা এটম আছে লেটস কনসিডার লিথিয়াম এটম তো লিথিয়াম এটমত ইলেক্ট্ৰন থাকিব তিনিটা আৰু প্ৰটন কেইটা থাকিব তিনিটা ওকে যদি আমি এই লিথিয়াম এটমটো ড্ৰ কৰো এটো কি হ'ব নিউক্লিয়াছ তো নিউক্লিয়াছৰ ভিতৰত প্ৰটন থাকিব তিনিটা আৰু নিউট্ৰন কেইটা থাকিব তিনিটাই থাকিব তো নিউট্ৰনটোৰ চাৰ্জ নাই হেকাৰণে আমি ড্ৰ নকৰো তো বেসিক্যালি নিউক্লিয়াছৰ ভিতৰত প্ৰটন তিনিটা আছে এতিয়া ইয়াতে অৰবিট থাকিব প্ৰথম অৰবিটত দুটা ইলেক্ট্ৰন ভৰালো কিন্তু টোটাল কেইটা তিনিটা তো সেকেন্ড অৰবিটত ভৰিব এটা ইলেক্ট্ৰন এতিয়া সোৱা রুল মতে সেকেন্ড অরবিটত টোটাল 8টা ইলেক্ট্রন থাকিব লাগে তেতিয়া মানে স্টেবল হ'ব তো ইয়াতে তো 8টা নাই এটা হে আছে হয় নহয় তো ইয়াৰ হাতত দুটা অপচন আছে এটা হৈছে যে ই যদি বাহিৰৰ পৰা 7টা ইলেক্ট্ৰন আনে তেতিয়াই বঢ়িয়াকে স্টেবল হ'ব আৰু যদি নোৱাৰে তেনেহলে এটো আউট কৰি দিব লাগিব তো ইয়াৰ কাৰণে বেস্ট অপচন হ'ব 7টা আনাতকে এটো আউট কৰি দিয়া হয় নহয় যেতিয়া এটো আউট কৰিব তেতিয়া কি হ'ব ডোনেট কৰিব তেতিয়া কি হ'ব ইয়াতে ইলেক্ট্ৰনৰ নাম্বাৰ 2 হৈ যাব আৰু প্ৰটনৰ নাম্বাৰ কিমান হ'ব 3 হ'ব তো বেসিক্যালি প্ৰটনৰ চাৰ্জ পজিটিভ ইলেক্ট্ৰন নেগেটিভ তো পজিটিভ বেছি হৈ গল হয়নে তো এই যে এটম এটো লিথিয়াম এটম ন তো এই এটমটো আমি এটা কি বুলি কম positively charged atom বুলি কম ওকে আৰু এইটোৰ নামে হ'ব পজিটিভ আয়ন ঠিক আছে ঠিক তেনেকে যদি ইলেক্ট্ৰন ললে হেতেন কিছুমান এটমে ইলেক্ট্ৰন লব হয় নয় তো ইন দ্যাট কেস ইলেক্ট্ৰন নাম্বাৰ যেতিয়া বেছি হ'ব তেতিয়া নেগেটিভ চাৰ্জ বেছি হৈ যাব আৰু তেতিয়া আমি এটমটো কি বুলি কম নেগেটিভলি চাৰ্জড এটম আৰু হেতুকে আমি নাম দিম নেগেটিভ আয়ন তো বেসিক্যালি আমি গম পালো যে চাৰ্জেস কোড পাও ইলেক্ট্ৰন প্ৰটন এইবোৰত পাম আয়নছত পাম ওকে তো এতিয়া আমি নেক্সট ইম্পৰ্টেন্ট পইণ্ট দাহু হেতু হৈছে প্ৰপাৰ্টিজ অফ চাৰ্জেস ওকে তো এখিনি বস্তু মই মছি দিও তো তোমালোকে নোট কৰি ৰাখিলোৱা ন তো এই যেটো চাৰ্জ হয় চাৰ্জৰ এসআই ইউনিটটো থাকিব হয় নহয় তো চাৰ্জৰ এসআই ইউনিটটো কি হয় কুলম্ব ওকে মই এটা লিখি দিছো চাৰ্জৰ এসআই ইউনিট কুলম্ব যদি শৰ্টকাট লিখা তেতিয়া হলে ক্যাপিটাল সি লিখিবা আৰু যদি ফুল নাম লিখা স্মল সি ইউ এনেকে লিখিবা কুলম্ব তো এটো ৰিজনটো হল আসলতে কি হয় মানুহৰ নামত যেতিয়া ইউনিটবোৰ ৰাখা হয় এসআই ইউনিট ৰাখা হয় তেতিয়া কি কৰে ইনিশিয়াল লেটাৰটো স্মল কেস লিখে যদি ফুল নাম লিখে আৰু শৰ্টকাট লিখিলে ক্যাপিটাল যেনেকে এম্পিয়াৰ ইউনিটটো লিখিলে কাৰেন্টৰ ইউনিট কি হয় এম্পিয়াৰ তো এম্পিয়াৰ লিখিলে আমি এ এম পি ই আৰ ই এনেকে লিখিব লাগিব এটো হল ফুল নেম যদি শৰ্টকাট লিখো তেতিয়া ক্যাপিটাল এ লিখিব লাগিব ওকে কাৰণ এম্পিয়াৰ এজন সাইন্টিষ্টৰ নাম হয় তো কাৰোবাৰ নামত এসআই ইউনিট ৰাখিলে আমি ইনিশিয়াল লেটাৰটো স্মল কেস ইউজ কৰিম ওকে তো এতিয়া আমি আহো প্ৰপাৰ্টিজ অফ চাৰ্জ তো নাম্বাৰ 1 প্ৰপাৰ্টিটো হৈছে যদি পজিটিভ চাৰ্জ দুটা থাকে মানে সেম চাৰ্জ তেতিয়া কি হ'ব ৰিপেল হ'ব ওকে তো আমি কব পাৰো যে যদি লাইক চাৰ্জেস থাকে যে লাইক চাৰ্জেস মানে সেম চাৰ্জেস ৰিপেল ইচ আদাৰ ওকে তো এনেকে আমি কব পাৰো তাৰ পিছত নাম্বাৰ 2 প্ৰপাৰ্টি হল যদি পজিটিভ আৰু নেগেটিভ মানে বেলেগ বেলেগ চাৰ্জ থাকে তো হেতু কম আমি আনলাইক চাৰ্জেস unlike charges attract each other okay তো এনেকে লিখি দিবা তো এই দুটা প্ৰপাৰ্টি হল নাম্বাৰ 3 প্ৰপাৰ্টি হল additivity of charge okay তো এর মানে হৈছে যে চাৰ্জবোৰক আমি সিম্পলি এড কৰিব পাৰো যেনেকে সাপোজ +3 কুলম চাৰ্জ এটা আছে -2 কুলম আছে হয়নে তো টোটাল কিমান হ'ব খুদিলে আমি কি কৰিম দুইটাকে সিম্পলি এড কৰি দিব পাৰো আনসাৰ আহিব 1 কুলম ঠিক আছে আৰু এটো পজিটিভ হ'ব Number 4th property to is a conservation of charge. Hit me at the Dekaidu. Conservation of charge. Okay. Their meaning to Kihoy, I mean, Anake Buzilo. They suppose it to me. Okay. To me, Kikorilla Ratipo school at 100 rupees logola. তাৰ পিছত যেটা স্কুলৰ পৰা আহি দেখিছা 100 रुपीस পকেটত আছে তো মানে খৰচ নহল পইচা তো যিমান আছিল হিমান আছে তো এনেকুৱা কেছক আমি কি বুলি কম কনজাৰভেশন হৈ আছে তো চাৰ্জবোৰো কি হয় ইউনিভাৰ্সত যেটো সিস্টেম ইউনিভাৰ্সটোৱে সিস্টেম বুলি ভাবা তো ইউনিভাৰ্সত ইনিশিয়ালি যিমান চাৰ্জেস আছিল হিমানে থাকিব অলৱেজ ওকে তো বেসিক্যালি চাৰ্জটো কনজাৰ্ভ হৈ আছে তাৰ পিছত আৰু এটা যদি एग्जांपल চাও এটো সাপোজ তুমি তো কি কৰিছা 100 रुपीस লৈ গলা তাৰ পিছত যেতিয়া ঘৰত আহিলা উভিতে দেখিলা পকেটত কিমান আছে 80 rupees okay তো 22 কোড গল ক্যান্টিনত কিবা খালা লেটছে তো দোকানীটোৰ পকেটত 20 rupees গল okay তো বেসিক্যালি কব পারে যে তোমার পৰা দোকানীটোলে ট্রান্সফার হল okay
ট্ৰান্সফাৰ হ'ল জাষ্ট লাইক ডেট চাৰ্জটো এটা বডিৰ পৰা আনটো বডিলৈকে ট্ৰান্সফাৰ হ'ব পাৰে ওকে তো এইটো হ'ল কনজাৰ্ভেশ্যন অফ চাৰ্জ ওকে তাৰপিছত যদি এটা চিনাৰিঅ' এনেকুৱা লওঁ ছাপ'জ 100 ৰুপিজ লৈ গৈছিলা তো ৰাস্তাত কি হ'ল ক'ৰবাত জুই লাগিলে তাতে বাৰ্ণ হৈ গ'ল পুৰি গ'ল 20 ৰুপিজ ওকে তাৰপিছত ঘৰত উভতি আহি কিমান পাবা তাতে 80 ৰুপিজ থাকিব হয় নহয় তো এতিয়া ইন দিছ কেছ কি হ'ল এই যিটো পইচাটো এইটো ডেষ্ট্ৰয় হৈ গ'ল ওকে বাৰ্ণ হৈ যোৱা মানে কি হ'ল ডেষ্ট্ৰয় হৈ গ'ল এইটো আৰু ঘূৰাই নোপোৱা হয়নে তাৰপিছত আৰু এটা যদি চিনাৰিঅ' চাওঁ সেইটোত ছাপ'জ 100 ৰুপিজ লৈ গৈছিলা আৰু ঘৰত আহি দেখিছা পকেটত কিমান ৰুপিজ আছে 120 ৰুপিজ তো ইয়াতে 20 ৰুপিজ কি হ'ল ক্ৰিয়েট হৈ গ'ল ৰাস্তাত ক'ৰবাত নিজে নিজে মানে ক্ৰিয়েট হৈ গ'ল ওকে যিটো ইম্পচিবল বাট হৈ গ'ল বুলি আমি এতিয়া কনচিডাৰ কৰিম ওকে তো ইন দিছ কেছ আমি এনেকৈ ক'ব পাৰোঁ যদি ডেষ্ট্ৰয় হয় বা ক্ৰিয়েট হয় তেতিয়া সেইটো কনজাৰ্ভ হৈ নাথাকে বা সেইটো কম আমি নন কনজাৰ্ভড কেছ ওকে ঠিক তেনেকৈ চাৰ্জৰ ক্ষেত্ৰতো চাৰ্জটো কেতিয়াও ডেষ্ট্ৰয় হ'ব নোৱাৰে ক্ৰিয়েট হ'ব নোৱাৰে ওকে তো যদি ডেফিনেশ্যন লিখিব বিচাৰা কনজাৰ্ভেশ্যন অফ চাৰ্জৰ এনেকৈ লিখিব পাৰা যে চাৰ্জেছ লিখা তোমালোকে মই কৈ দি আছোঁ মুখেৰে কনজাৰ্ভেশ্যন অফ চাৰ্জ মানে হ'ল চাৰ্জেছ কেন নট বি ক্ৰিয়েটেড বা এনেকৈ লিখা চাৰ্জেছ কেন নেইদাৰ বি ক্ৰিয়েটেড নৰ বি ডেষ্ট্ৰয়ড বাট it can be transferred from one body to another body okay so basically it is a conservation of charge or kahani okay so next fifth number property aru etu bahut beshi important property bhalke eta kaam korim ami property tu hoise quantization of charge okay etu important property to ami eta kaam korim next class ot ei property sam nohole video to bahut lomba hoy jabo to quantization of charge property to এটা কাম কৰিম ইয়াতে নেক্সট ক্লাছত এই টপিকটো ভালকে সাম বুজিম আৰু লগতে ইয়াৰ ওপৰত নিউমাৰিকেল সলভ কৰিম বিকজ এক্সামত নিউমাৰিকেল আহিবই জেডব্লিউ নিটত ইয়াৰ পৰা নিউমাৰিকেল আহে ইম্পৰ্টেন্ট নিউমাৰিকেল আছে কিছুমান হেবোৰ আমি সাম লাহে লাহেকে আৰু এটা আমাৰ যোনটো প্ৰসেস হ'ব হে প্ৰসেসটো কি হ'ব যে প্ৰথম টপিকটো পঢ়িম তাৰ পিছত টপিকটোৰ ওপৰত যিবোৰ কোৱেশ্চনছ থাকিব নিউমাৰিকেল থাকিব জেডব্লিউ নিট লেভেল নিউমাৰিকেল হেবোৰ আমি ধুনিয়াকে সলভ কৰি যাম তো তোমালোকে কি কৰিবা প্লেলিষ্টটো ফলো কৰিবা এটা এটা ভিডিঅ'বোৰ চাবা আৰু নোট কৰি যাবা বস্তুবোৰ ঠিক আছে আৰু ভিডিঅ'বোৰ শেয়াৰ কৰি দিবা লাইক কৰি দিবা হ'ব থ্যাংক ইউ